One day, while searching for something online, I found a phone. Jot description ot likha ase the real magic phone. Magic আৰু ফোন এই শব্দ দুটা শুনিয়েই ভাবিলোঁ যে 12 মিনিও এবাৰ মোক মেজিক দেখুৱাইছিল চ' ই আকৌ কি মেজিক দেখুৱাব পাৰে When I opened the box and took out the phone, I was impressed. Kyo jane? Because first impression is the last impression. 99% budget ba mid-range smartphone ot na namot hai bezel-less display, but reality boom dangar bezel, bottom and screen. Yuck. কিন্তু এই ফোনটোত 94% স্ক্ৰীন টু বডি ৰেচিঅ' কেৱল এআই নহয় 6.67 ইঞ্চৰ 120 হাৰ্টজ এমোলেড ডিছপ্লে বেজেললেছ ডিছপ্লে কেৱল নামতে নহয় কামো আছে ইয়াৰ 2.5K ৰেজুলেশ্যন ডিছপ্লে উইথ ডলবি ভিজন HDR কণ্টেণ্ট চাবলৈ বাই দ্য ৱে এই ফোনটোৰ নাম হৈছে Xiaomi Redmi Note 13 Pro 5G নাম ইয়াৰ যিমান দীঘল ইয়াৰ ফিচাৰ্ছৰ লিষ্টটো সিমান দীঘল চ' ইয়াত পাৰফৰ্মেঞ্চ বজাই ৰাখিবলৈ ব্যৱহাৰ কৰিছে Qualcomm Snapdragon 7S Gen 2 8-core 4 nanometer based processor with 8GB of RAM আৰু ষ্ট'ৰেজৰ কাৰণে বহু ধৰণৰ ভেৰিয়েণ্ট ইমান হেভি প্ৰচেছৰ দিছে যেতিয়া এবাৰতো পাৰফৰ্মেঞ্চ চেক No doubt, gaming performance বহুত ভাল হয় বাজেট ফোন হিচাপে BGMI Call of Duty দৰে গেমছ আৰামছে 60 FPS উলিয়াই দিয়ে and I am impressed ইমান সময় গেম খেলাৰ পিছতো বহু কম পৰিমাণে হিট প্ৰডিউচ কৰিছে অলপ সময় ইউজ কৰাৰ পিছত গম পালোঁ যে মোবাইলটোৰ পিছফালে তিনিটা কেমেৰাও আছে 200 মেগাপিক্সেল কেমেৰা Samsung ISOCELL HP3 সেন্সৰ OIS EIS দুয়োটাই আছে যাৰ সহায়ত ফুল ষ্টেবল ভিডিঅ'জ এণ্ড ফটোজ দুয়োটাই কেপচাৰ কৰিব পাৰি এণ্ড 8 মেগাপিক্সেল আল্ট্ৰা ৱাইড কেমেৰা অৰ 2 মেগাপিক্সেল মাইক্ৰ' কেমেৰা আৰু 16 মেগাপিক্সেল চেলফি কেমেৰা লগতে বহু ধৰণৰ AI ফিচাৰ্ছ And for the first time, Xiaomi's HyperOS pre-installed inside the Redmi Note series. And guess what? The Xiaomi's HyperOS much more minimalist compared to the MIUI. বিশেষকৈ ইয়াৰ কণ্ট্ৰল চেণ্টাৰ আৰু নোটিফিকেশ্যন পেনেল যদি চাই ফুল্লি নিউ ডিজাইন কাষ্টমাইজেবল MIUIতকৈ বেটাৰ অপটিমাইজেশ্যন এণ্ড দ্য লক স্ক্ৰীন হেজ বিন গিভেন কমপ্লিটলি নিউ লুক বহু ধৰণৰ কাষ্টমাইজেশ্যন লাইক iOS ডিভাইচ কিছু সময় ইউজ কৰাৰ পাছত গম পালোঁ যে এনেই ডিছক্ৰিপশ্যনত লিখা নাছিল যে দ্য ৰিয়েল মেজিক ফোন না বাট একচুৱেলি ৰিয়েল মেজিক ইজ ইনচাইড এক্সাম্পল তুমি গেলেৰীত থকা যিকোনো ফটোজৰ পৰা টেক্সট তুমি কপি কৰিব পৰা যিকোনো ফটোজৰ অবজেক্ট তুমি প্ৰেছ এণ্ড হোল্ড কৰি বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পৰা আৰু লগতে সেই অবজেক্টৰ ফটো তুমি হোৱাটছআপত শ্বেয়াৰ কৰিব পৰা এজ এ ষ্টিকাৰ এণ্ড মেজিক ইৰেজাৰ যিকোনো ফটোজৰ তুমি যিকোনো অবজেক্ট গুচাব পৰা ফটোৰ পৰা ওৱান ক্লিকত কেৱল এআই নহয় হোম স্ক্ৰীনত যদি এপবিলাক পৰিপাটিকৈ নাথাকে
আমাৰ জীৱনৰ দৰে দেন হোম স্ক্ৰীনত পিঞ্চ কৰি জাষ্ট চেক কৰিলে হ'ল সকলোবিলাক এপছ এক লাইনত আহি যাব এতিয়া ফটো বা চেলফি ল'বলৈ আঙুলি বিষাব নালাগে কেৱল আৰু মই কেতিয়াই আচৰিত হৈছোঁ জানে ফোনটো ইউজ কৰি থাকোঁতে যেতিয়া সৰু সৰু এক্টিভিটিজবিলাক ভাইব্ৰেশ্যনৰ সহায়ত ফিল দিয়ে দ্য ৰিয়েল ফিল যেতিয়া কেমেৰা অ'পেন কৰিম ফটোৰ পৰা ভিডিঅ'ৰ পৰা পৰ্ট্ৰেইট যেতিয়া মুড চেঞ্জ কৰিম ISO shutter speed যেনেকৈ চেঞ্জ কৰোঁ আৰু ভাইব্ৰেশ্যন এনেকুৱা নহয় যে বাজেট ফোন চলাই আছোঁ লাগে ফ্লেগশ্বিপ কেটেগৰী তো এনেকুৱা বহু ধৰণৰ ফিচাৰ্ছ আছে যাৰ কাৰণে ইয়াক লজিকেল নহয় মেজিকেল বনায় চ' মই সেইকাৰণে কৈছিলোঁ যেই নহওক এটা কথা সদায় মনত ৰাখিবা যে মেজিক না কেৱল এই ফোনটোতে নহয় পৃথিৱীৰ সকলো ধৰণৰ বস্তুত থাকে কেৱল অলপ তন্ত্ৰ মন্ত্ৰ শিকাৰ প্ৰয়োজন কাৰণ magic is a special and exciting quality that makes something seem different from the ordinary things like you like me বাবাজি এটা আণ্ডাৰ 40,000 মানত লেপটপ ছাজেশ্যন কৰক চিষ্টেম আপডেট হৈ আছে কি আপডেট